হামাসৰ নিৰ্ঘংস আক্ৰমণৰ পিছত ইজৰাইলৰ কাষত থিয় দিছে কেবাখনো শক্তিশালী ৰাষ্ট্ৰ তাৰ ভিতৰত আমেৰিকা আমেৰিকাই সমৰ্থন আগবঢ়াইছে ইজৰাইললৈ ইতিমধ্যে আমেৰিকাই যেনে ধৰণে সমৰ্থন আগবঢ়াইছে ঠিক তেনে ধৰণে আমেৰিকাই আগ্নেয়াস্ত্ৰ পৰা আৰম্ভ কৰি যেনে ধৰণে সহায় সহযোগিতা আগবঢ়াব লাগে কতো অভাৱ নোহোৱাকৈ সহায় সহযোগিতা বা সমৰ্থন আগবঢ়াই যাব বুলি ইতিমধ্যে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে উল্লেখ কৰিছে জো বাইডেনে কৈছে যে আমি এক কথা আমাৰ যে আমি ইজৰাইলৰ ফালে আছোঁ বা ইজৰাইলৰ পক্ষত আছোঁ ঠিক তেনে ধৰণে কেবাখনো শক্তিশালী ৰাষ্ট্ৰ ইজৰাইলৰ পক্ষত আছে আমি ব্ৰিটেইনৰ কথা কওঁ বা ভাৰতৰ কথা কওঁ বা জাৰ্মানী ঠিক তেনেধৰণে ফ্ৰান্সো যিহেতু ইজৰাইলৰ পক্ষত আছে গতিকে শক্তিশালী ৰাষ্ট্ৰ ইজৰাইলৰ পক্ষত আছে আৰু এক যুটীয়া বিবৃতি প্ৰেৰণ কৰিছে সেই যুটীয়া বিবৃতিত উল্লেখ কৰিছে যে গৰিহণা দিছে ধিক্কাৰ দিছে হামাছৰ নৃশংস আক্ৰমণক ধিক্কাৰ দিছে আৰু ইজৰাইলৰ পক্ষত থিয় দিয়াৰ কথাও উল্লেখ কৰিছে এই যুটীয়া বিবৃতিত এই যুটীয়া বিবৃতিত উল্লেখ আছে যে যুটীয়া বিবৃতি অনুসৰি যে ইফালে ইজৰাইলত যিমান সংখ্যক লোকৰ মৃত্যু হৈছে ঠিক তেনেধৰণে পেলেষ্টাইনী লোকৰো মৃত্যু হৈছে গতিকে সহমৰ্মিতা বা সমমৰ্মিতা পেলেষ্টাইনীসকললৈ আছে কিন্তু পেলেষ্টাইনীসকলক হামাছে কি দিছে ৰক্তপাতৰ বাহিৰে পেলেষ্টাইনীসকলক আৰু হামাছে একো দিব নোৱাৰে বুলিও এই যুটীয়া বিবৃতিত উল্লেখ আছে যুটীয়া বিবৃতি যিটো আমি কৈছোৱেই যে কেইবাখনো শক্তিশালী ৰাষ্ট্ৰই যুটীয়া বিবৃতি প্ৰেৰণ কৰিছে তাৰ ভিতৰত ইটালী আছে ফ্ৰান্স আছে ভাৰতৰ কথা কৈছোঁ আমেৰিকা ব্ৰিটেইনৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ফ্ৰান্সৰ ৰাষ্ট্ৰপতি মেক্ৰন ঠিক তেনেধৰণে ইটালীৰ প্ৰধানমন্ত্ৰী মেলনি ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাক আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন এই যুটীয়া বিবৃতিত গৰিহণা দিছে ধিক্কাৰ দিছে হামাছক হামাছৰ যি নৃশংস আক্ৰমণ সেই নৃশংস আক্ৰমণৰ পিছত ইজৰাইলে ইতিমধ্যে এটা কথা উল্লেখ কৰিছে যে কতো অন্তত চীন মোকাম নোহোৱা কৰিব এতিয়া হামাছৰ চীন মোকাম নোহোৱা কৰিবৰ বাবে বিশেষকৈ সীমান্ত সুৰক্ষাৰ ক্ষেত্ৰতে হওক বা সকলো দিশেৰে হওক বা আনহাতে কেইবাগৰাকীও যিহেতু কেইবাগৰাকীও এশগৰাকীকৈ লোকক ইতিমধ্যে হামাছে পণবন্দী কৰি ৰাখিছে বন্দী কৰি ৰাখিছে লগতে হামাছে এই কথাও উল্লেখ কৰিছে যে যদিহে এনেধৰণে এই যি আক্ৰমণ এই আক্ৰমণ যদি অব্যাহত ৰাখে ইজৰাইলে তেতিয়াহ'লে অতি কম সময়ৰ ভিতৰত কিন্তু এই কেইগৰাকী এশগৰাকী লোকক যাক বন্দী কৰি ৰাখিছে সেই এশগৰাকী লোকক হত্যা কৰা হ'ব আৰু হত্যা কৰাৰ সেই নৃশংস ভিডিঅ' ভাইৰেল কৰিব বুলিও হামাছৰ তৰফৰ পৰা জনোৱা হৈছে কিন্তু ইজৰাইলে কোনো কথাত ইজৰাইল হাৰ মনা নাই এতিয়া ইজৰাইলৰ পক্ষত যিহেতু ইজৰাইল নিজেও শক্তিশালী আৰু কেইবাখনো শক্তিশালী ৰাষ্ট্ৰ যিহেতু ইজৰাইলৰ পক্ষত আছে গতিকে ইজৰাইলে কোনো পৰ্যায়ে যুদ্ধৰ সাম কটাব বিচৰা নাই ইজৰাইলে বিচাৰিছে যাতে এই যুদ্ধৰ ফলত হামাছৰ অস্তিত্ব নাইকিয়া কৰি দিব পাৰে